ছাত্ৰ বন্ধুসকল নমস্কাৰ মই শৱনপুৰ আপোনালোকৰ মোৰ চেনেললৈ স্বাগতম জনাইছোঁ যদি তেওঁলোকে এতিয়ালৈকে ছাবছক্ৰাইব কৰে তেনেকৈ ছাবস্ক্ৰাইব কৰিব ওচৰত থকা বেল আইকনটো ক্লিক কৰি দিব যাতে মোৰ পৰৱৰ্তী ভিডিঅ' নালাগে আপোনালোকে নটিফিকেশ্যনবোৰ চাই পেলাই ভিডিঅ'বোৰ মিছ নকৰাকৈ চাই থাকিব পাৰিব আপোনালোকৰ এটা কথা প্ৰথমে কৈ থওঁ যে কম আপোনালোকে ভিডিঅ'বিলাক কমেণ্ট কৰিলে কি এনেকৈ কৰিব ক্লাছটো প্ৰথমে মেনচন কৰিব ক্লাছ এইট তাৰপিছত বিষয়বস্তু আছামিজ যদি আছামিজ যায় ছ'চিয়েল চাইন্স যদি ছ'চিয়েল লেচন বা চেপ্তাৰ আপোনালোকে লিখিব তাৰপিছত লেচন নাম্বাৰ লিখি পেলাই কুৱেশ্যন নাম্বাৰ এনেকৈ লিখি দিব আপোনালোকে নেক্সট ডে ভিডিঅ' পাব আপোনালোকক মই এইটো কাৰণে এইটো কৈ থৈছোঁ যে ভিডিঅ'বিলাকে আপোনালোকে যিবিলাক কমেণ্ট কৰিছে সেইটো মই ভিডিঅ'টো নেটৱৰ্ক মানে কমজোৰ থকাৰ কাৰণে মই চাব পৰা নাই কমেণ্টখিনি দেখোঁ ইউটিউব ষ্টুডিঅ'ত কমেণ্টখিনি আহে বা এইটোত কমেণ্ট আহে জিমেইলত কমেণ্টখিনি আহে মই কোনটো ভিডিঅ'ৰ কমেণ্ট হয় মই বুজি নাপাওঁ আপোনালোকে জাষ্ট ছয় নম্বৰ পাঠ ছয় নম্বৰ কুৱেশ্যন এনচাৰ দিয়ক বুলি ক'লে মই কমেণ্টত চাই পেলাই কোনটো পাঠৰ বুলি কৈছে মই বুজি পাবলৈ অক্ষম হৈছোঁ সেইকাৰণে আপোনালোকক ৰিকুৱেষ্ট কৰিছোঁ ভিডিঅ'টো যদি কমেণ্ট কৰে লাগে আপোনালোকৰ কোনটো প্ৰশ্ন লাগে সেই এনেকৈ ক্লাছ ছাবজেক্ট লেচন তাৰপিছত কুৱেশ্যন এনচাৰ লিখি দিব আপোনালোকৰ নেক্সট ভিডিঅ' পাব এইটো মই কনফাৰ্মকৈ কৈ দিছোঁ এতিয়া আমি আলোচনা কৰা আজিৰ আলোচনা কৰা বিষয়বস্তু লৈ আহোঁ আজি আলোচনা কৰিম আমি ক্লাছ এইট আছামিজ লেচন নাম্বাৰ থাৰ্টিন হোমি জাহাংগীৰ বাবা এই পাঠটোৰ প্ৰশ্ন উত্তৰখিনি আজি আমি আলোচনা কৰিম প্ৰশ্ন উত্তৰখিনি মই আপোনালোকক কিতাপত দেখাই দিছোঁ আপোনালোকে কাঠ পেঞ্চিলে কিতাপত চিন লগাই যাব পাৰে আমি আৰম্ভ কৰিছোঁ আমাৰ প্ৰথম প্ৰশ্নটো হৈছে টোপনি পাতল ল'ৰাজনৰ নাম কি এইটো প্ৰশ্ন প্ৰথম প্ৰশ্ন তো আমি নাম জানোৱেই টোপনিৰ পাতল ল'ৰাজনৰ নাম হ'ল পাঠৰ যিটো নাম আছে অমি জাহাংগীৰ ভাবা প্ৰথমটো প্ৰশ্নৰ উত্তৰ হ'ল নেক্সট হ'ল ল'ৰাজনৰ টোপনি পাতল হোৱাৰ কাৰণ কি আছিল খ নম্বৰ প্ৰশ্ন হয় খ নম্বৰ প্ৰশ্ন ইয়াৰ পৰা আছে ল'ৰাজন ইমানেই তীক্ষ্ণ বুদ্ধিৰ যে তেওঁৰ চিন্তা শক্তিৰ প্ৰৱাহ মস্তিষ্কত নিৰবিচ্ছিন্নভাৱে বৈ থাকে সেইবাবে তেওঁ টোপনি পাতল নেক্সট প্ৰশ্ন আছে চিকিৎসকক দেখুৱাই অনাৰ পিছত মাক দেউতাকে ল'ৰাজনৰ বাবে কেনে ব্যৱস্থা ল'লে চিকিৎসক ইয়াত কি আছে এইটো গ নম্বৰ প্ৰশ্নটো আপোনালোকে মই এইটো আপোনালোকে চাই থাকক চিন দিছোঁ চিকিৎসকৰ পৰা এই কথা জানিব পাৰি মা দেউতাকে ল'ৰাজনৰ মনোযোগৰ মনোযোগ বিজ্ঞানৰ প্ৰতি আকৰ্ষিত কৰিবলৈ সিদ্ধান্ত ল'লে সেই অনুসৰি তেখেতসকলে বিজ্ঞানৰ কিতাপ পত্ৰ এটা গ্ৰন্থাগাৰ স্থাপন কৰি শিশুজনক পঢ়া শুনাৰ সকলো সা সুবিধা প্ৰদান কৰিলে নেক্সট ঘৰ নম্বৰ প্ৰশ্ন আছে হোমি জাহাংগীৰ ভাবাৰ কি কি বিষয়ত ৰুচি আছিল গতিকে কিতাপত ধুনীয়াকৈ ইয়াৰ প্ৰশ্ন উত্তৰখিনি আছে গতিকে মই লিখা কাৰণ এইটো নাম নাভাবিলেও লিখিব লাগে বুলি আপোনালোকে ধুনীয়াকৈ দেখাই দিছোঁ আপোনালোকে লিখিব পাৰে ভৌতিকশাস্ত্ৰ আৰু গণিত শাস্ত্ৰৰ উপৰি হোমি জাহাংগীৰ ভাবাৰ সংগীত আৰু চিত্ৰাংকৰণৰ প্ৰতিও ৰুচি আছিল ত' কি কি বিষয়ত ৰুচি আছিল ইয়াত গোটেইখিনি কভাৰ হৈ গ'ল নেক্সট প্ৰশ্ন আছে তেখেত লণ্ডনলৈ কিয় গৈছিল ন নম্বৰ প্ৰশ্ন তেখেত ইঞ্জিনিয়াৰিং পঢ়িবলৈ লণ্ডনলৈ গৈছিল নেক্সট আছে প্ৰথম ছ নম্বৰ প্ৰশ্ন দৌৰাবজি টাটা ট্ৰাষ্টৰ সহায়ত তেখেতে কি অনুষ্ঠান প্ৰতিষ্ঠা কৰে এইটো প্ৰথম ছ নম্বৰ প্ৰশ্ন হ'ল তেখেতে দৌৰাবজিত টাটা ট্ৰাষ্টৰ সহায়ত টাটা ইনষ্টিটিউট অৱ ফাণ্ডামেণ্টেল ৰিচাৰ্চ প্ৰতিষ্ঠা কৰিছিল তেওঁলোকৰ কিতাপত আছেই প্ৰশ্ন ইয়াৰ পৰা তেখেতে দৌৰাবজি টাটা ট্ৰাষ্ট ইয়াৰ পৰা আৰম্ভ কৰিব আৰু নেক্সট লাইনলৈকে প্ৰতিষ্ঠা কৰিছিললৈকে দ্বিতীয় ছয় নম্বৰ প্ৰশ্ন আছে স্বাধীনতাৰ পাছত তেখেতে কি আয়োগৰ মুৰব্বী হিচাপে নিযুক্ত হৈছিল দ্বিতীয় ছয় নম্বৰ প্ৰশ্ন হ'ল ভাৰতবৰ্ষই স্বাধীনতা পোৱাৰ পাছত জাহাংগীৰ বাবা পৰমাণু পৰমাণু শক্তি আয়োগৰ মুৰব্বী হিচাপে নিযুক্ত হৈছিল নেক্সট প্ৰশ্ন আছে বৰ্গীয় জামৰ তেখেতৰ প্ৰতি শ্ৰদ্ধা জনাই কি অনুষ্ঠান প্ৰতিষ্ঠা কৰা হৈছিল তেখেতৰ প্ৰতি শ্ৰদ্ধা জনাই অৱদানৰ তেখেতৰ অৱদানৰ প্ৰতি ইয়াৰ পৰা আছে তেখেতৰ অৱদানৰ প্ৰতি শ্ৰদ্ধা জ্ঞাপন কৰি মুম্বাই আগৰ বম্বে আছিল বৰ্তমানৰ মুম্বাই মুম্বাইত ভাবা পাৰমাণৱিক গৱেষণা কেন্দ্ৰ প্ৰতিষ্ঠা কৰা হয় আজিৰ প্ৰশ্নত আপোনালোকৰ ইমানেই নেক্সট এই তিনিটা প্ৰশ্নৰ কাৰণে আপোনালোকে চিন্তা কৰিব নালাগে এই তিনিটা প্ৰশ্ন মই ধুনীয়াকৈ লিখি পেলাই ভিডিঅ'টো অহা এক দুই দিনত আপোনালোকক দি আছোঁ ভিডিঅ'টো চাই কেনেকৈ লাগিলে কমেণ্ট কৰিব আৰু কমেণ্টবিলাক যদি কিবা লাগে প্ৰশ্ন উত্তৰখিনি আগৰ পাঠৰো যদি প্ৰশ্ন উত্তৰ লাগে কমেণ্টবিলাক কেনেকৈ মই আপোনালোকক কৈ থৈছোঁৱেই ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ নমস্কাৰ